Gita Mahatma. Namo Bhagavate Vasudevaya. O Gita ra Mahatma katha kuna sarvajana. O Divya Gyana labhe jaka korile shravana. E huta kaham buddhi buli lantari sigan. O Gita ra Mahatma katha koyuta pudhan. Narayana khetre huka korile prasar. O kipa kori kohi uwa matra punavar. O huta nigadati huni ukarni sigan. O gita mita kuna pare koribu barnan. Gita ki amrit. Amrit ki akhajat bhai vastu. Ya kuno barnana kori shikh kori va? Nohare. He gita, he guha vartha buzi bara hati nahi karo. O deva rishi nazano ya mahatma gita ra. Guha artha, guha mane ki gupan hoy lukai thaka. Gupan hoy lukai thaka artha tu ki kuno buzi na bai. Bole ki se artha tu Krishna nije. Gita lukai thaka tattva aru artha tu Krishna ki Krishna nije. Ei tu ei divya drishti. Gita lukai thaka. Samjaya gnan kara. Ei gita tattvamoy ji divya gyan, ei divya gyan gita r majot Krishna hoy bas kori ase. Ei tu kane kune na jane gita mohima kobo buji na pai devarishi narade. Devarishi kun? Devarishi narad. Narade gita mohima koi shesh koribo noare. Siddha rishi gone gita mohima koi shesh koribo noare. E Ram kinchit janoya matra Krishna dhananjay. O jagya balka byahawa ro hukama hasoy. Kinchit janile kuna janile Krishna aru dhananjay. Krishna Govindar gurur rupat kole dhananjay shishyar rupat kudile. Ki bujile gita kinchit. Krishna yo kinchit janilu buli ha kole bole kiyo yar tatva hol ananda. Moi ekhota kutita janam loleo mur gitar mohima koi moi kek koribo noaro. Ei tu kane Krishna yo gitar mohima kiman janile kinchit ha janilu buli kole. Aru kune kinchit janisa jagya balka. Jagya balka hol bedogya mahmon. Somosto bedor tattok jijone janisile. Kejana nam hol jagya balka. Aru kune janisile byakha janisile sari bed chaddo khasto utharo puran poneta gyan bigyan tadang rahasya adi tattor protisthata hoyne ei gita khastor poneta bedob byakhu gita kinchite janisile bhul kori dekhaise teo bhul hoa nai amak kori dekhaise ami jate shuddho ho. Tahu tuh tika lagi gori sih, kan? Nah, baru. Tahu kori deh, kayak saya, kami fudjo hobo karena. Jagga bol ke biaya harus hook mahal, hook ki, hook nizen nih guna sih ta. Hookyo gitar mahima koi sih kuri wa, noh ari. Hiram lekho yang khazane matra ya nojoto zon. Wazimate khuni lukale khonkepe bornan. Moi keno mat zimate khuni silu khonkepe. Moi gitar mohima kotha okon man taketya kubo bisari su. E gabhi rupi bedo khasta Sri Krishna duhai. O bata rupa dharita ko Arjuna piyai. Gita ki বেদৰ তত্ত্ববিলাকত গাভী ৰূপেৰে এজনী গাই ৰূপেৰে কোনে প্ৰতিপালন কৰিছে কৃষ্ণই অৰ্থাৎ গীতা কৃষ্ণ নিজে গাভী ৰূপ এজনী গাই ৰূপ বেদৰ তত্ত্বময় ৰহময় ৰূপ আৰু দুহন কৰিবলৈ কাক দিছে পৰমাত্মাই জীৱাত্মাক দিছে জীৱাত্মা হ'ল অৰ্জুন মই নিজেই বেদৰ তত্ত্ব ৰূপী গাভী ৰূপ আৰু মোৰ বৎস ৰূপী মোৰ শৰণাপন্ন জীৱবিলাক মোৰ পুত্ৰ ৰূপ
মোৰ ভূমাতাৰ পৰা তত্ত্ব ৰূপেৰে দোহন কৰক মোৰ জীৱবিলাকে পৰমাত্মাৰ পৰম তত্ত্ব মই কিবা কৰি দান কৰিম বোলে কি মোৰ গোবিন্দ ৰম্মিত হে উদ্ধৰভ নিয়া দুগ্ধ খাওঁ জ্ঞানী গণ ও অর্জুন রাও আগে নিজে কহে নারায়ণ অর্জুনের আগত স্বয়ং কৃষ্ণই কৈছে হে মোর পানর বান্ধব হে অর্জুন মই বেদবক্তা মই গীত মই গোবিন্দ মই বেদর সার সত্য এই গীতারূপী উপনিষদ ধনুর রূপ গাভী রূপ বেদর উপর দোহন করা মোর ঈশ্বরের সত্য রূপ তুমি মোর বৎস তুমি মোর পুত্র তুমি মোর শরণাপন্ন শিষ্য সেইটো কারণে কৃপা করে মই তোমাকে আহ্বান করাইছো আর তুমি পান করার কারণে মোর পরম পবিত্র ঋষি সকল সাধক সকল সিদ্ধ সকল এই শাস্ত্র রম্মিত পান করবলে পাব হে জীবর তারণ হে তো মাহাত্ম গীতার ও দৈব কি নন্দন কৃষ্ণে করিল প্রচার কিহর কারণে প্রচার করলে এই জীববিলাক উদ্ধার করবর কারণে হয় বারো বারে বারে কৃষ্ণ অবতার হয়ে নাথাকে দাপর যুগত কৃষ্ণর সমাপ্তির অবতার এই সমাপ্তির অবতারট গোটাই জীববিলাক উদ্ধার করার তত্ত্বটা তেও দান করে দিলে বলে কি মই ভাগবত বাংময় মূর্তি রূপ মই গীতাময় গোবিন্দর গীত রূপ মই নিজেই কীর্তন করে মোর পানের সখা মই অর্জুনক মই পান করাম এইটো কারণে দৈবকী নন্দনের কৃপা নহলে আজিকালিও কোনেও গীতা শ্রবণ কীর্তন করবলে নাপায় কৃষ্ণর অমৃত মই কৃপা দৃষ্টি লাগিব হি রাম শুনে কিবা অভ্যাস কৰ জ্ঞান লাভ করিবে নোয়া দেখি তুজন এ দিবা রাতি যিটো জনে শুনে কিবা পহে ও হেলা রঙে সেইজন সংসার কতরে দিবা মানে দিনত রাতি মানে রাতি হয় দিনত কোনোবাজনে কীর্তন করেছে নয় কোনোবাজনে রাতি কীর্তন করেছে যিকোনো এটা সময়ত যদি গীতা কীর্তন করে শ্রবণ করে তেতিয়াহলে তেওঁ দুখৰ পৰা তাৰণ হৈ যাব মুক্ত হৈ যাব বোলে কিয় কৃষ্ণই গাভী ৰূপ ধাৰণ কৰিছে বেদৰ তত্ত্ব ৰূপ ধাৰণ কৰিছে এই গীতাৰ মাজত গোবিন্দ কি হৈ আছে বাস হৈ আছে বেদময় তত্ত্ব ৰূপত তেওঁ কি হৈ আছে বাস হৈ আছে এইটো কাৰণে আমাৰ আটাইতকৈ ডাঙৰ সংকট আহিলে গীতা বাস কৰি দিয়ে হয়নে নহয় আরে অর্জুনের জীবনের ডাঙর প্রশ্ন যুদ্ধ নকরো বলে বহি পড়েছিল জয় দিয়াই দিলে যুদ্ধ করার পর জয় হওয়া তো বেলে কথা যুদ্ধ নহতে জয় দিয়ে দিলে যেটা বিশ্বরূপ বিভূতি যুগ ইত্যাদি যুগবিলাক কইছে বিভূতি যুগত যেটা কৃষ্ণ বিভূতিবিলাকর কথা অর্জুনক ভাঙি ভাঙি কই দিছে বিশ্বরূপ যেটা দর্শন করাব তেতিয়া সঞ্জয়ক ধৃতরাষ্ট্র কইছে কি বলে কইছে হেরো সঞ্জয় বোলে মহারাজ এই কৃষ্ণই করা প্রতিজ্ঞাটা ভুল প্রতিজ্ঞা করলে বোলে কি ভুল প্রতিজ্ঞা করলে বোলে এই অস্ত্র নহর বলে প্রতিজ্ঞা করব নালাগিছিল বোলে কি প্রতিজ্ঞা করবে লাগিছিল ই বাক্য না রাখো বলে প্রতিজ্ঞা করবে লাগিছিল ই অস্ত্র নধরাকে বাক্য বাক্য রাখি রাখি এটা পাণ্ডবক জগেই করে দিব বোলে হ্যাঁ কৃষ্ণই বাণী রাখিলে সকলোরে জয় হয়ে যাব কৃষ্ণই হাতত সকল অস্ত্র ধরে যুদ্ধ করব নালাগে হ্যাঁ কৃষ্ণর গুণ কীর্তন যদি কেনেবাকে হয়ে যায় জীবন জয় জয়কার হয়ে যাবে এইটো কারণে ধৃতরাষ্ট্রর মনত শঙ্কা জাগ্রত হয়েছে এই বাণী রাখি রাখি গীতার গীত গাই গায় গোবিন্দর তত্ত্ব কথা কই কই এই এগারো ঐক্যহীন সেনাকিটা পরাজয় করে দিব বলে কোনে কৃষ্ণর গোবিন্দর গীতারূপী গোবিন্দর বাণী গতিকে কৃষ্ণই করা প্রতিজ্ঞাটো মিছা প্রতিজ্ঞাই আসলে কৃষ্ণই অস্ত্র এনেও নধরে সিভাগেও নধরে এটা প্রতিজ্ঞাটো মিছাই হল অস্ত্র নধরাজনে অস্ত্র নধরো বলিয়ে প্রতিজ্ঞা করব হয় না নয় কিন্তু প্রতিজ্ঞা করব লাগছিল ধৃতর আশ্রমতে কি বলি বাক্য নেরাখো বলে প্রতিজ্ঞা করব লাগিছিল হ্যাঁ
সেইটো কাৰণে এইটো প্ৰতিজ্ঞা তেওঁ কৰা নাই ভকতা ভাব লাগিব নহয় অমৃত নহয়নে বাৰু এতিয়া ধৃতৰাষ্ট্ৰক জয় লাগে কৃষ্ণক কি লাগে কৃষ্ণৰ মতে জীৱবিলাক তাৰণ হ'ব লাগে এতিয়া জীৱক তাৰণ হ'বলৈ হ'লেতো তেওঁ বাণী লাগিব সেইটো কাৰণে তেওঁ গীতাৰ বাণী যোগ ধাৰণ কৰিছে হে ৰাম দিবাৰাত হে নহয় মানিষ মানুষ সিটো দেৱ ৰূপ মই অ সংসাৰ সাগৰে মাজে অৱশ্যে তৰয় গীতা অৰ্থে কৃষ্ণে প্ৰভু ধয় ধনঞ্জয় সগুণ নিগুণ পথ গীতা মাজে হয় এ ভক্তি তত্ত্ব ভুক্তি মুক্তি কহিলন্ত হবে অ এক মনে শুনে তাক তৃতীয় পাণ্ডৱে আধাৰ মধ্যে এ যতে কপকাৰ এ সমস্ত অৰ্জুন আগে কৰিল প্ৰচাৰ এ ভক্তিভাৱে গীতা জ্বলে যিটো স্নান কৰে অ সিটো জনে তৰি যায় নিমল শৰীৰে গীতা শ্ৰৱণ কীৰ্তন কৰিলে কি হয় আমাৰ এই পাপুময় দেহাটো শুদ্ধ হৈ যায় কিহেৰে ভগৱন্তৰ বাণীৰে ভগৱন্তৰ বাণীয়ে কি ভেদ কৰে ব্ৰহ্মাণ্ডক ভেদ কৰে হা ব্ৰহ্মাণ্ডক ভেদ কৰি বৈকুণ্ঠক স্পৰ্শ কৰে সেইটো কাৰণে আমাৰ এই মোহময় মায়াময় দেহটো শুদ্ধ কৰিবৰ কাৰণে ভগৱন্তৰ বাণী হ'ল কি বজ্ৰ ৰাম নামৰ বজ্ৰক পহাৰী তাক কৰা মুখী মোৰ হে ৰাম শ্ৰদ্ধা নকৰিয়া যদি কৰে গীতা স্নান হে হস্তি স্নান ক্ষমতা ৰজানা সেহি থান এইটো আচল বস্তু অৰ্থাৎ যদি শ্ৰদ্ধাভাৱেৰে গীতা শ্ৰৱণ কীৰ্তন নহয় হাতীক গা ধুৱালে কি কৰে বাৰু হাতীক যিমান ভালকৈ গা ধুৱাই আনক পাৰত আনি পোৱাৰ লগে লগে সুৰডালে সৈতে ধুনীয়াকৈ দুমুঠি বালি সি প্ৰথম তাৰ মূৰৰ ফালে মাৰি লয় তাৰপাছত তাৰ গাৰ তলৰ ফালে ধুনীয়াকৈ কেইমুঠিমান বালি মাৰি লয় হয়নে বাৰু কিয় সি সেইটো কৰে হাতী পাপৰ প্ৰতি এই পাপৰ প্ৰতীক কাৰণেই তাৰ খেলাখন ধূলি আৰু বালিৰ লগত সি আমাকে দেখাইছে সেয়া যে তোমালোকে বাহিৰটো যিমান ভালকৈ নোধোৱা কিয় বাহিৰটো ধুই একো লাভ নাই বাহিৰটো যিমান নুধুলেও তোমালোকৰ এই সংসাৰত থকা লোভ মোহ কাম ক্ৰোধৰ ধূলি বালিবিলাকে তোমালোকক লেতেৰা কৰিবই সেই সুৰডাল হাতী দেখুওৱা নাই আমাৰে দেখুৱাইছে আমাৰো নেদেখা সুৰ এডাল আছে নহয় আছে নে নাই এই লোকৰ ডালপাত ভাঙি ফুৰা সুৰডাল আছে নে নাই বাৰু আছে আমি আত্ম অনুশোচনা কৰিব লাগিব হয়নে যদি সুৰডাল আছে আনৰ ডালপাত ভাঙিবলৈ ব্যৱহাৰ নকৰিব এ সুন্দে মেৰা কৰ্ম গোট উপৰি এ গজেন দেশ ৰণ লৈলা তাহি হৰি বুলি সুৰডাল সমৰ্পণ হওক ক'ত দৈৱকী নন্দন হে হৰি মই গজেন্দ্ৰ ৰূপ দেহ ৰূপ তিনি গুণময় অহংকাৰ মোৰ লগত আছেই তুমি যিয়ে পঠিয়াইছা কিন্তু মই তোমাৰ চৰণৰ শৰণাপন্ন হৈছোঁ হয়নে মোৰ এই গজেন্দ্ৰ ৰূপী গাহৰ মুখত পৰি থকা এই পাপুময় জীৱনটোক হে হৰি তুমি উদ্ধাৰ কৰি দিয়া কেনেকৈ উদ্ধাৰ কৰা তুমি মোৰ হৃদয়ত প্ৰৱেশ হৈ দিয়া হা তুমি মোৰ হৃদয়ত প্ৰৱেশ হৈ মনৰ চিত্ৰৰূপী পবিত্ৰ আলয়ত তুমি কি কৰা নিবাস হৈ দিয়া মোৰ লগত থকা গজেন্দ্ৰৰূপী অহংকাৰটো যাতে তোমাৰ কৃপাত দূৰ হৈ যায় হে জগতৰ হৰি মই সমৰ্পিত ভাৱনাৰে মই সাত্বিক ভাৱনাৰে সৈতে তোমাৰ অৰুণ চৰণ সেৱা কৰিব বিচাৰিছোঁ হয়নে তোমাৰ চৰণত একান্ত চিত্তে মই ঠাই পাব বিচাৰিছোঁ এইটো কাৰণে ভাগৱতৰ অষ্টম স্কন্ধৰ গাহ গজেন্দ্ৰৰ স্তুতি আটাইতকৈ দীঘলীয়া এই সংসাৰৰ ধূলি বালিবিলাক আমাৰ গাত সদায় লাগিয়ে আছে হয়নে নহয়
papumo elam dukulia da amar ei swabhab bila amar logor sadai lagiye ase ei dukane amak hosti rupor pora mukto hoy pali hodi rupole jabole koise o hosti gusi toite satur bhujaro pholoila e gole bon mala hose sario হে জগতৰ হৰি এই সংহাৰৰ ধুলি আৰু বালিত যদিও জন্ম দিলা তথাপিতো তুমি তোমাৰ শৰণত থাকি লোৱা ভগৱানৰ শৰণত থাকিলে থাকি ললে কি হয় বৈকুণ্ঠ পাৰিষদ হৈ যায় সেইখন স্পৰ্শ কৰিব নোৱাৰা বৈকুণ্ঠত ভগৱন্তৰ ভকতক স্থান দিয়ে বোলে কি মোৰ শৰণৰ ছত্ৰ ছায়াত যি ঠাই বিচাৰিব মই তাক তাত ঠাই দিওঁ এইটো কাৰণে গজেন্দ্ৰক পাৰিষদ কৰি ললে খুৰ গুচি কি হল সমৰ্পণৰ ভাব হল চাৰিটা পদ গুচি কি হল চাৰি অস্ত্ৰ ললে আৰু গলত বনমালা পৰিধান কৰিলে গোবিন্দৰ কিবাত গজেন্দ্ৰৰ যদি পাৰিষদীৰ ৰূপ লাভ হয় আমিতো মানৱ হৈ জন্ম পাইছো হয় না নহয় হা আমি যদি হৰিৰ কৃপা পাব পাৰোঁ হৰিৰ সান্নিধ্য পাব পাৰোঁ তেতিয়া হলে নিশ্চয় আমাৰ বাহিৰ আৰু ভিতৰ হৰিৰ কৃপা দুইটা শুদ্ধ হ'ব এইটো কাৰণে হস্তী স্নানৰ কথাটো অকণমান বহলকৈ পাব এ গীতাৰ অৰ্থক নজান যিটো নৰ জ্ঞান বুদ্ধি কুল দেহ অধিক হবে তাৰ অগীতাৰ অৰ্থক নজান মুহ যিটো অগৃহত কৰিছে বাস বিঠাতে ইচিটো হে নাম যিটো জনে গীতা পাঠ কদাপি নকৰে এ যজ্ঞ দান ব্ৰত পূজা মিছাতে হে কৰে অ যিটো মুহে গীতা ক নকৰে যে আদৰ অ হোম দান যজ্ঞ সবে বিঠা হয় তাৰ এ গীতা পাঠ কৰে কিন্তু আন নাহি কৰে এ মহা দুখী সিটো জন নৰকত পৰে এই বাক্যটো আমাক সোধে এই বাক্যটো আমাক সোধে বহুতজনে গীতা পাঠ কৰে কিন্তু আন নাহি কৰে মহা দুখী সিটো জন নৰকত পৰে এ যিটো জ্ঞান গীতাত প্ৰকাশ সোমা নাই অ আসুৰিক জ্ঞান সেইটো জানিবা নিশ্চয় গীতাত আশ্ৰয় নলৈ বেলেগত যি আশ্ৰয় লৈছে গোবিন্দত আশ্ৰয় নলৈ যি দেৱ দেৱীত আশ্ৰয় লৈছে সেই কথাটোক বুজাইছে যে গীতা পাঠ কৰে কিন্তু আন নাহি কৰে মহাদুখী সিটোজনক নৰকত পৰে গীতা পাঠ নকৰি অন্য আচৰণ যিজনে কৰে বস্তুটো পদটো নিবন্ধন কৰোঁতে তেনেকৈ নিবন্ধন কৰিবলগীয়া হৈছে অৰ্থটো আমি বুজিব লাগিব কি বুলি যে গীতা পাঠ কৰে বুলি কওঁতে অৰ্থটো নকৰেহে বুজাইছে যে গীতা পাঠ নকৰি অন্য কৰ্মৰ যিজনে আচৰণ কৰে সেইজনৰ কি হয় যে মহাদুখী হয় সেইজন গীতা পাঠ নকৰি অন্য কৰ্ম কৰাজন কি হয় বন্ধনত পৰি যায় সেইজন নৰকত পৰে কিয় গীতাত যিটো জ্ঞান প্ৰকাশ হোৱা নাই সেই জ্ঞানটো হ'ল আসুৰি জ্ঞান এতিয়া আসুৰি জ্ঞানৰ যদি সাধনা কৰা যায় তেতিয়াহ'লে কি হ'ব আসুৰি বৃত্তি লাভ হ'ব ই নৰকগামী হ'ব সেই তত্ত্ব কথাটোহে আমাক কৈছে হে না এ শাস্ত্ৰ বেদ ধৰ্ম ৰবাহি ৰখিতো জ্ঞান অ জানি তাক বিষদ ন দিবা জ্ঞানীজন সকলো শাস্ত্ৰৰ জ্ঞান গীতাতে আছয় অ বেদ বেদান্তৰে ধৰ্ম গীতা পঢ়ি পায় অ যিটো পাঠ কৰে শিৱালয়ে দেৱাগাৰে অ তীৰ্থ নদীত কিম্বা শালগাম ঘৰে অ নেথাকে শত্ৰুৰ ভয় শয়নে সপোনে
এখনদা তুষ্ট নারায়ণ সিতুৰ কাৰণে বই বিখাইছ হ'ব অ গীতাৰ পাতত কৃষ্ণ সন্তোষ জিমতে অ দেৱতীৰ্থ দানতনু হয় সেহিমতে অ যিটো জনে ভক্তি মামে গীতা পাঠ কৰে অ বেদ পুৰাণৰ ফল অপয়াসে ধরে অ গীতা পাঠ করে যিটো যজ্ঞলৈ আগত অ বৈষ্ণৱ মাজত কিম্বা দেৱতা থানত অ সিদ্ধপীঠ শিলাৰ আগত যুগ স্থানে অ সাধু আগে অথবা পিতৃৰ শ্ৰাদ্ধ দিনে বৰ ডাঙৰ কথা কৈছে যে বিভিন্নজনে বিভিন্ন ভাগে উপাসনা কৰিছে কিন্তু সমস্ত উপাসনাৰ মূল তত্ত্ব হ'ল গোবিন্দ যে সমস্ত ঠাইতে কি পাঠ কৰিব লাগিব গীতা পাঠ কৰিব লাগিব গোবিন্দৰ গীত গাব লাগিব গোবিন্দৰ নাম সংকীৰ্তন হ'ব লাগিব তেতিয়া কি হ'ব সেই তীৰ্থবিলাক সেই স্থানবিলাক শুদ্ধ আৰু পবিত্ৰ হ'ব হৰিৰ গুণদোষ আৰু লীলাইহে সমস্ত স্থানক শুদ্ধ কৰে তীৰ্থ কৰে হে ৰাম সৰ্বসিদ্ধ হয় তাৰ বেদৰ বচন অ অৰ্জুনৰ মাগে নিজে কহে নাৰায়ণ দিনে দিনে যিটো জনে গীতা পাঠ কৰে হে অসমেধ ফল সিটো অৱশ্যেই ধৰে শ্ৰৱণ কীৰ্তন সদা গীতা কৰয় হে পৰম গৰি গতি কিটো অৱশ্যে লভয় হে ভক্তিভাৱে ভক্তিভাৱে যেইজনে গীতা কৰে দান হে মনোমত ভাজা লাভ পাই সেইজন হে ৰাম সৌভাগ্যজ সকলভে নাহিকে সংশয় হে পৰম সুখকলভি সংসাৰে তৰয় গীতা পাঠৰ যোগেদি কি হয় জীৱৰ জড় বন্ধনৰ পৰা জীৱবিলাক মুক্ত হৈ যায় অখণ্ডিত হৰিৰ আনন্দ লাভ হয় গীতা দান কৰাৰ কথা কৈছে গীতা দান মানে গীতা এখন কিনি দান কৰাৰ কথা কোৱা নাই আজি যি দান হৈছে এইদৰে দান হ'ব লাগিব চৈতন্য দান গম পাইছে বাৰু গীতা যদি দান কৰিব বিচাৰিছে হা ভকতৰ পদ ৰেণু একচিত্ত শুদ্ধে যেতিয়ালৈকে নলব শিৰত তেতিয়ালৈকে গীতা দান নহ'ব হা চিত্ত বুদ্ধি মন এক কৰি ভকতকে ভগৱান বুলি নিমন্ত্ৰণ কৰি ভকতৰ চৰণ সেৱাৰ যোগেদি গোবিন্দৰ বাণী ভকতৰ হৃদয়ত দান কৰি দিব লাগিব হা এই কথাই ভকতৰ হৃদয় শুদ্ধ কৰিব লাগিব দৈৱকী নন্দন আহি তেওঁলোকৰ হৃদয়ত প্ৰকাশ হ'ব লাগিব তেনেদৰে গীতা দান কৰাৰ কথা কৈছে এশজন ভকতৰ যদি সেৱা হয় এশজনে যদি গীতা শুনে এশখন গীতা দান হ'ব যদি এহেজাৰজন ভকতে যদি এই গীতাৰ বাণী শুনি তেওঁ যদি সংস্কাৰ লাভ কৰিছে এহেজাৰখন গীতা দান হ'ব তেনেদৰে দান কৰাৰ কথাহে কৈছে দেই কম কম হে নাম হে শ্ৰৱণ কীৰ্তন সদা গীতাকে কৰয় পৰম গতি কিটো অৱশ্যে লভয় ভক্তিভাৱে যেইজনে গীতা কৰে দান মনোমত ভাজা লাভ পাই সেইজন এটা মনোমত ভাজা মানে আমাৰ ভাবে কি যে বিবাহিত ভাজ্যাগৰাকী কোৱা সেইটো নহয় ভাজ্যা কি ভাজ্যা প্ৰত্যেকৰে মনৰ বৃত্তিৰূপ যেতিয়ালৈকে মনৰ বৃত্তিটো ভক্তিপ্ৰায়ণ নহ'ব তেতিয়ালৈকে আমাৰ ভাজ্যাৰূপী হৰি সেৱা নহ'ব ভাজ্যা মানে কি ভাজ্যা মানে যি ভজে ভাজ্যা মানে কি ভাজ্যা মানে যি ভজে কাক ভজে হৰিক ভজে হৰিক ভজাজনক ভাজ্যা বুলি কোৱা হয় সেইটো কাৰণে হৰিৰ তত্ত্বও চাওকচোন প্ৰথমতে লক্ষ্মী তাৰপাছতহে নাৰায়ণ প্ৰথমতে সীতা তাৰপাছতহে ৰাম
কিন্তু প্ৰথমতে হৰ তাৰ পিছত আকৌ গৌৰী গৌৰী হৰ বুলি কিন্তু নহয় হৰ গৌৰী হে হয় ইয়াত তত্ত্ব আছে বুজি পাছনে মই কথাটো এই হৰি ভাজ্জা কি হৰি ভাজ্জা হল লক্ষ্মী মানে হৰি কত প্ৰকাশ হয় হৰি প্ৰকাশ হয় লক্ষ্মীৰ মাজত কেনেকে প্ৰকাশ হয় ঐশ্বৰ্য ৰূপত হৰি কেনেকে প্ৰকাশ হয় লক্ষ্মীয়ে লক্ষ্মীয়ে হৰি কি কৰে ভজে কৃষ্ণ অ' হৰি অ' নাম লক্ষ্মীয়ে কি কৰে হৰিক ভজে একান্ত চিত্তে উপাসনা কৰে এই হৰিৰ ভক্তিৰ তত্ত্বটো কাৰ যোগেদি প্ৰকাশ হ'ল লক্ষ্মীৰ যোগেদি প্ৰকাশ হ'ল লক্ষ্মীয়ে হৃদয়ত কৃষ্ণক উপাসনা কৰে বিষ্ণুক উপাসনা কৰে আৰু বিষ্ণুৰ চৰণ সদায় কি কৰে সেৱা কৰে গতিকে বিষ্ণুৰ চৰণ যি সেৱা কৰে সেইজনে ভজনা কৰে ভজনা কৰাজন প্ৰথম যিজন ভজিব সেইজন পাছত সেইটো কাৰণে কি লক্ষ্মী নাৰায়ণ লক্ষ্মী ৰূপেৰে আমাৰ মনৰ ভাজ্জা ৰূপ বৃত্তি ৰূপ কি হ'ব লাগিব ভক্তিপৰায়ণ হ'ব লাগিব কাক ভজিব লাগিব পৰম পুৰুষক ভজিব লাগিব হে ৰাম সৌভাগ্য জ সকল ভে নাহিকে সংশয় হে পৰম সুখ সকল ভি সংসাৰে তৰয় ভাজ্জা যদি ভক্তিপৰায়ণ হয় সংসাৰখন তাৰণ হৈ যাব হয়নে নহয় সংসাৰ ভাজ্জা যদি ভোগী হয় তেতিয়াহ'লে কি হ'ব হা ভাজ্জা যদি ভোগী হয় তেতিয়াহ'লে স্বামী যদি যোগীও আছিলে তেতিয়াহ'লে যোগ ভংগ হৈ যাব বুজি পাইছেনে বাৰু সেইটো কাৰণে মনৰ বৃত্তি আৰু নিজৰ বৃত্তি এটা হ'ব লাগিব হে পুৰুষ প্ৰকৃতি হয় বা একমতি কি হ'ব লাগিব পুৰুষ মানে আত্মতত্ত্ব প্ৰকৃতি মানে আমাৰ দেহ তত্ত্ব দেহেৰে বিচাৰিব লাগিব হৰিক মনেৰেও বিচাৰিব লাগিব হৰি এই ভাজ্যাৰূপী তত্ত্বৰ কথাহে আমাক কৈছে হে ৰাম সৰ্বততে যাদ ঘৰে গীতা পাঠ কৰে অ পীড়া ব্যাধি দুখ সুখ নাহি তাৰ ঘৰে য'ত গীতা পাঠ হ'ব দুখ সুখ ব্যাধি কিয় আহিব আৰে ব্যাধি দূৰ কৰা অমিতেই হ'ল গীতা হয়নে বাৰু আৰু ইয়াৰ প্ৰত্যক্ষ প্ৰমাণ আমি হাতে হাতে বহুতবিলাক কোৱাৰ উদাহৰণ আছে আজি নকওঁ কিন্তু দেই কৃষ্ণ হে ৰোগ শোক তাপত্ৰয় থাকয় দূৰত অ নহয় বিপদ তাৰয় অগ্নিৰ মাজত গীতাত আশ্ৰয় লোৱাজনৰ অগ্নিৰ মাজত দুখ নহয় আমাক আমাৰ ক'ত আছে আমাৰ গৰ্ভত অগ্নি নাই জানো গৰ্ভাগ্নি আছে হয়নে নহয় উদৰত অগ্নি বাস কৰি থকা নাই জানো তাতকৈও ডাঙৰ অগ্নি এটা বাস কৰি আছে ক'ত আমাৰ মনৰ মাজত যাৰ নাম হ'ল ক্ৰোধ ক্ৰোধৰ অগ্নিয়ে আমাক সদায় চাই কৰি পেলাব বিচাৰে কিন্তু হৰিয়ে আমাক ৰক্ষা কৰি আছে হয়নে বাৰু হৰিক স্মৰণ কৰিলে ক্ৰোধটো অলপ কি হৈ যায় কমি যায় গতিকে হৰিয়ে আমাক ৰক্ষা কৰি আছে সেইটো কাৰণে ৰোগ শোক তাপতয় থাকয় দূৰত নহয় বিপদ তাৰ অৱনীৰ মাজত এই সংসাৰ অগ্নিতা আমি বাস কৰি আছো নে নাই ভৱ জলৰ মাজত সংসাৰ সমুদ্ৰৰ মাজত হয়নে এই অৱনী ৰূপী অগ্নিৰ পৰা মুক্ত কৰিব কিহে গীতাৰ জ্ঞান ভক্তি আৰু বৈৰাগ্যৰ তত্ত্ববিলাকে হে নৰক এ নাই বাহে কৃষ্ণত ভকতি অ বিস্ফুট তৱাদি ৰোগ নোহয় দুৰ্গতি হে জীৱৰ পালক কৃষ্ণ যদি তুষ্ট হয় অন্যায় ভক্তি বুলি তাক কহে বেদছয় হে নাম মুক্তি সুখ পায় অংগ পাপ মুক্ত হয় অ পদ্ম পথে জ্বলে যে ন স্পৰ্শ নকৰয় অ যিটো জনে নিতে কৰে হে অভ্যাস গীতাক হে মহাপাপে স্পৰ্শ নকৰয়ক ভূতাক গীতা শ্ৰৱণ কীৰ্তন কৰাজনক মহাপাপে স্পৰ্শ কৰিব নোৱাৰে বোলে গীতা কি গোবিন্দ আৰু গোবিন্দই পাপ ভস্ম কৰে হয়নে তেওঁক কেনেকৈ পাপে স্পৰ্শ কৰিব
राम भख भखने अबासा रयास अबासा रयास रने अस्पिस अस्पखने करे ज्ञाने बा वज्ञाने अहत इंदिय हेतु जपे क पाते क सर्व पाप नाश हय पाठक गीता क ए सर्वता आहार करे नकरि विचार ओ गीता पाठे खेई पाप खंडय ताहार ए रत्न पूर्ण महिला भ करे ओ नायके ए गीता पाठ मात तार खेई पाप हरे ए अंतरत गीता जार करय रमन ए हाग्निक पंडित उजे जापकिया ब्राण ज्ञानी धनी जोगी सीतु अवश्य हुमय अ जितु सदा हृदय त गीता क धरय ए सर्वकाले जितु थाने गीता पाठ हय ए पया गांधी सबे तीर्थ सेई थाने रय ए जोगी ऋषि देवगणे देह रक्षेता অথা কয় সবায় তার দৈব কি কুমার ডাঙর কথাটো কই দিলে হ্যাঁ দে আই সকলে এটা গীতা পাঠ করা হে কথা কৃষ্ণর লগত খেলা হে কথা হ্যাঁ কৃষ্ণ কি বলি কই দিছে বলে গীতা পাঠ যত করিব মই তো তাত থাকিমি বলে কি মই গীতার সংকেত ত্যাগ নকৰো বলে মই যত থাকিম তাত কোন থাকিব বলে মোৰ ভকত সকলো থাকিব কোন দেব সিদ্ধ সকল সিদ্ধ বিদ্যাধর সারণগণ সিদ্ধ মুনিগণ তাত আহি প্রকাশ হব বলে কি তাত মই যাম যে বুঝি পাইছে না মই কথাখিনি এইটো কারণে গীতার কি অনন্ত মহিমা দৈব কি নন্দ নকলে নামে কোন নামিব লগত পারিষদ সকলক লই নামিব যে মই যদি কিবা করু পরিপূর্ণ কিবা করি মই আধরুয়া কিবা কাকো করার বেয়া রেকর্ড রখা নাই কৃষ্ণ কৃষ্ণই যি ৰেকৰ্ড কৰিছে সকলোবিলাক সুন্দৰ ৰেকৰ্ড কৰিছে হয়নে যদি বস্তা বান্ধিম কদমত বান্ধিম কোনেও নমাব নোৱাৰে এইফালে আৰু তৰা হা যদি বস্তা বান্ধিছোঁ ক'ত বান্ধিম কদমত বান্ধিম কোনেও নমাব নোৱাৰে হয়নে বাৰু আৰু যদি মাখন পাইছোঁ কি কৰিম নিজে খাম গোপাবালকক খুৱাম বাকীখিনি বান্দৰক পাই দিম মূর বা লুকাই রখা গোপীক কিন্তু মই ইয়ার ভাগ নিদিও হ্যাঁ গোপীয়ে কৃষ্ণর নাম গায় গায় গুণ গায় গায় মাখন মুঠি থাকে আর কি করে একেবারে উখ শিকিরাটো তুলি বান্ধি তাত থাকে কি থাকে এই যশোদার পুত্র কৃষ্ণ যদি আহে এইটো আর কেতিয়াও সুদায় নাই সিটো এসলে খাব বাকি গোটেখিনি বান্দরক পাই দিব হয়নে বাৰু মঠে কৃষ্ণক খুৱাম বুলি মঠে কৃষ্ণক দিম বুলি যদি যদি মঠে কৃষ্ণক অকণমান খুৱাম বুলি আৰু মুঠি লোৱাৰ পাছত কি কৰে শিকা এটা লুকুৱাই থৈ দিয়ে তেনেকুৱা ধৰণৰ গোপন প্ৰেম ভকতি যি কৰে সেয়া গোপী গোপ্য ভকতি গম পাইছেনে বাৰু ভাবিছিলে দিম বুলি ওচৰ আহি পোৱাৰ লগে লগে কৈছে না তুমি নিদিও তাই বৰ দুষ্ট গম পাইছেনে বাৰু নাম গাইছিলে কৃষ্ণৰে ৰামকৃষ্ণৰে আৰু সেইভাগে মতিছিলেও আৰু কৃষ্ণক কি বুলি কৈছে নাই তই চুনকুৱাই বৰ বেছিকৈ ক তোৰ স্বভাৱটো বৰ ভাল নহয় হয়নে বাৰু আৰু কৃষ্ণই কি কৰে কৃষ্ণই ক'ত ধৰিলে গোপী বস হয় জানে কেঁচুৱাই কেঁচুৱাই মাকৰ ক'ত ধৰে আচলত ধৰে চাবচোন আচলটো এৰি নিদিয়ে হয়নে কৃষ্ণই লাহেকৈ আচলটো ধৰি কয় যদি মাখন দিয়া দিয়া নহ'লে কিন্তু মই এতিয়া দুটুকুৰা কৰিম হয়নে বাৰু কৃষ্ণৰ সপ্ৰেম ভকতিৰ তত্ত্ব আমাৰ হৃদয়ৰ আচলখনতেই ধৰিব বিচাৰে হয়নে বাৰু আৰু তেওঁ সপ্ৰেম ভকতিৰ তত্ত্বৰে আমাৰ হৃদয়খনকেই বিদীৰ্ণ কৰিব বিচাৰে কিন্তু আমি কি আমি অহল্যা হৈ আছো আজিও পাহান শিলা হৈ আজিও পৰি আছো হয়নে নহয়
হয়নে আমাক কৃষ্ণ ভক্তির তত্ত্বই আমাক জগাবই নোৱাৰে আমিও অচেতন হৈ আজিও শুয়ে আছো গীতার বাণী আছে গোবিন্দর গীত আছে কৃষ্ণ রম্মিতময় তত্ত্ব আছে এই বিলাকে যদি আমাক জগাব নোৱাৰে তেতিয়া হলে আমিনো অহল্যা রূপী শিলা নহয় কি হয় না নহয় বাৰু কথাটো হা গতিকে আমাক ভগতির গঙ্গা করে বয়াই দিবলে জগতর শ্রীহরি কৃষ্ণ এইবার গীতার রূপত আহি গেল ভগবান কৃষ্ণ এবার কি রূপত আহিছে গীতার রূপত আহিছে আমার হৃদয় গঙ্গাত প্রবেশ করে ভকতির বুয়তি নদী হয়ে তেও এইবার নিজেই বুব বিচারিছে হে রাম নারায়ণ বদতি শুনি ধনঞ্জয় অ হৃদয়ৰ ধন গীতা জানিবা নিশ্চয় অর্জুনক কৈছে হে অর্জুন এই তোমাক কোৱা গীতা কি জানা বোলে কি মোৰ হৃদয়ৰ ধন আৰু তোমাক কিয় দিলো জানা তুমি ধনঞ্জয়ৰ কাৰণে তোমাক দান কৰিলো মোৰ হৃদয়ৰ ধনক তুমি জিনিব পাৰোতা সেইটো কাৰণে মই তোমাক কি কৰিছো গীতা দান কৰিছো হে রাম গীতা মাত সর্বত্র ম জ্ঞান আধার অতি লোক পালো হুমি আশয় গীতার অ গীতা হে পরম পদ গীতোত্তম স্নান অ গীতার পরম বিদা ব্রহ্ম রূপী মান অ গীতার গোপন কথ শুনা ধনঞ্জয় ও যাহার কীর্তন সর্ব পাপ মুক্ত হয় গীতা শুনিলে কি হয় আমার কর্ণর রন্ধ্রে গীতা শ্রবণ করার লগে লগে আমার যিমানবিলাক পাপ আছিল আপোনা আপুনি সব দূর হয়ে গুছি যায় বলে কি হয় মই গীতার বাণীত কৃষ্ণ বাস করে আছো মোর বাণী তোমার কর্ণর রন্ধ্রে হৃদয়ত প্রবেশ হওয়ার লগে লগে তোমার হৃদয়ত যিমান পাপ রূপী মল আছিলে মই সব ভস্ম করে দিই আমি কিন্তু গম নাপাও কিয় নাপাও জগতর শ্রীহরি কৃষ্ণ হল অন্তর্যামী তেও অন্তরের কথা সকলো জানে কিন্তু আমাক বিদিত হবলে নিদিয়ে হে রাম গীতা হে পরম পদ গীতোত্তম স্থান হে রাম গীতার পরম বিদ্যা ব্রহ্ম রূপী মান গীতা তো কি গীতা হল ব্রহ্মবিদ্যা ব্রহ্মবিদ্যার কাক জানিব পৰা যায় পরম ব্রহ্মক জানিব পৰা যায় পরম ব্রহ্মক যি জ্ঞান আর বিদ্যার যোগেদি জানি যিজনের শরণত একান্ত ভকতি কৰিব পৰা যায় সেই জ্ঞানেই বাস করে আছে কত গীতা শাস্ত্র এইটো কারণে গীতার মহিমা কি অনন্ত কৃষ্ণ বহু সেইখন ক্যাপাসিটি আমার নিদিলে রে আচ্ছা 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 এ নাম গীতার গোপন তথ্য শুনা ধনঞ্জয় হে যাহার কীর্তনে সর্ব পাপ মুক্ত হয় অ গঙ্গা গীতা গয়া উষা বৃত্তি গীতা সতা অর্ধমাতা সীতা উভ অগ্নিপতিব্রতা নন্দ বেদ ত্রয়ী ব্রহ্ম পিতা সন্ধ্যা ত্রয় সর্বকালে করি আছে গীতাতে আশ্রয় এইবিলাক গীতার নাম গম পাইছেনে গীতাক গঙ্গা বুলি কোৱা হয় গীতাক গয়া বুলি কোৱা হয় সাবিত্ৰী বুলি কোৱা হয় সত্যা বুলি কোৱা হয় অৰ্ধমাত্ৰা বুলি কোৱা হয় সীতা বুলি কোৱা হয় ভবাগ্নী বুলি কোৱা হয় আৰু প্ৰতিপ্ৰতা বুলি কোৱা হয় ধৰণী বুলি কোৱা হয় হে ৰাম নন্দ বেদ ত্ৰয়ী ব্ৰহ্ম বিদ্যা সন্ধা ত্ৰয় অ সর্বকালে কৰি আছে গীতা তো আশ্রয় হে মূল মাজে আন নাম আশয় যতে ক্ষুদ্ধ মনে স্মরণ যি করয় প্রত্যেক অজ্ঞান সিদ্ধি লাভ পাওয়ে পরম পদক প্রকৃতি স্বরূপ বুলি জানিবা গীতাক
সমস্ত অক্ষমে গীতা অধ পাঠ করে অ গুদান ফল সিতু তথাপি উধরে গীতার ফল অনন্ত গীতার ফল কোনেও কই শেষ করব নয় ভগবান কৃষ্ণর যদরে অনন্ত মহিমা ভগবান কৃষ্ণর নাম জপ আর গুণর যদরে অনন্ত মহিমা এই গীতারও অনন্ত মহিমা ইয়াক কোনেও কই শেষ করব নয় ইয়াক কোনেও বর্ণনা করে অন্ত করব নয় সময় সমাগত হয়েছে আজ্ঞা যদি হয় শেষর কণের হাতে দোহারি আমি অনুষ্ঠান ভাগর